নমস্কাৰ, ডিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক স্বাগতম জনাই এই মুহূৰ্তত লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ খবৰ। বোকাজানত মহিলাক আটক কৰা হৈছে আৰু মহিলাৰ পৰা উদ্ধাৰ কৰা হৈছে 32 mmৰ পিষ্টল। আৰু বোকাজানৰ তিলাবস্তিৰ পৰা কালি নিশা আৰক্ষীয়ে আটক কৰে মহিলাগৰাকীক আৰু তিলাবস্তিৰ পৰা উদ্ধাৰ হয় 32 mmৰ পিষ্টল। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰটি জনাই গৈছোঁ ডিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক। বোকাজানত পিষ্টলসহ মহিলাক আটক আৰু নিশা খটখটিৰ আৰক্ষীৰ অভিযান। আৰু অভিযানত মহিলাগৰাকীক আটক কৰা হয় আৰু মহিলাগৰাকী ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত থকাৰো অভিযোগ উঠিছে। 32 mmৰ তিনি যায় সক্ৰিয় বুলি উদ্ধাৰ কৰা হৈছে মহিলাগৰাকীৰ পৰা। নিশা খটখটি আৰক্ষীৰ অভিযান আৰু খটখটি আৰক্ষীয়ে তিলাবস্তিৰ পৰা উদ্ধাৰ কৰে মহিলাগৰাকীক। শিখা দেৱনাথ নামৰ মহিলাগৰাকীৰ ঘৰত অভিযান চলায় আৰক্ষীয়ে আৰু 32 mmৰ তিনি যায় সক্ৰিয় বুলি উদ্ধাৰ কৰাৰ লগতে আটক কৰা হয় মহিলাগৰাকীক। আৰক্ষীৰ সূত্ৰে জানিব দিয়া মতে মহিলাগৰাকী ড্ৰাগছ ব্যৱসায়ৰ লগতো জড়িত। আটকাধীন মহিলাগৰাকীয়ে পিষ্টলটো কিয় ঘৰত ৰাখিছিল সেই সন্দৰ্ভতো খটখটি আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে।